ओके गाइस, वेलकम बैक टू माय यूट्यूब चैनल। सो गाइस, अभी मैं जा रहा हूँ गैरेज में जाके मेरा जो सॉकेट है, सॉकेट को ठीक करना है। भाई लीक हो चुका है बहुत ज़्यादा, ये देख सकते हो आप लोग, ये पूरा लीक हो चुका है एंड ये ज़्यादा हो गया है, ये नहीं है ये। तो इस साइड का सॉकेट है ना, बहुत ज़्यादा लीक हो गया है, लेकिन इस साइड का नहीं है। अभी मैं जाके पहले सॉकेट को ठीक करना है मेरे को एंड उसके बाद ये जो टायर है ना मेरा, तो आज फाइनली चेंज होने के लिए जा रहा है भाई। ये जो फूटा दिख रहा है, सूता होता ये दिख रहे हो भाई, पूरा ख़त्म हो चुका है भाई। टायर का हालत देखो, पूरा ख़त्म हो चुका है। देन अभी मैं जा रहा हूँ पहले सॉकेट को ठीक करने के लिए, तो उसके बाद जाएंगे टायर को चेंज करने के लिए। आज भाविছিলোঁ অকণমান বাৰ্ণাত দিম বুলি ভাবিছিলোঁ টায়াৰটো, কিন্তু বাৰ্ণাত দিয়া নহ'ব আৰু গাইছ। এতিয়া মানে লগত কোনো নাই, তো সেইটো কাৰণে বাৰ্ণাত দিয়া নহ'ব আজি। চ' অকণমান দিম বুলি ভাবিছিলোঁ, বাৰ্ণাতটো অকণমান দিও লাগিছিলে, কিন্তু লগত মানে কোনো নাই, তো সেইটো কাৰণে এতিয়া বাৰ্ণাত দিয়াটো নহ'ব। চ' প্ৰথমতে গেৰেজত যাই আৰু সকেট কেইডাল ঠিক কৰি লওঁ, তাৰপিছত যাম আৰু টায়াৰ চেঞ্জ কৰিব। ঠিক আছে, তো কি টায়াৰ লগাওঁ কি কথা এইটো চাই যাবা আৰু ভিডিঅ'টো গম পাই থাকিবা নেকি। তো প্ৰথমতে সকেটটো ঠিক কৰি লৈ তাৰপিছত টায়াৰ চেঞ্জ কৰিব যাম গাইছ। বহুত দিনৰ মূৰত আজি বহুত দিনৰ পৰা চেঞ্জ কৰিম বুলি চেঞ্জ কৰা হোৱা নাছিল, দেন আজি फाइनली गए सो चेंज करी। ओके गैस, अभी मैं जा रहा हूँ मिर्जा। सो मिर्जा जाके मेरे को टायर चेंज करना है। सो गैस, एंड लुक कैसा लग रहा है अभी, सो कमेंट करके बता देना। इधर मैं दिखा देता हूँ, ये देखो गैस, ये मेरे को अभी वैसा मिल चुका है टायर चेंज करने के लिए तो इसलिए मैं जा रहा हूँ। एंड अभी टाइम हो चुका है शायद 5, ऐसा ही कुछ हो चुका है शायद, एंड 5:32 सो गैस, अभी 5:32 हो चुका है। देन अभी मैं जा रहा हूँ टायर चेंज करने के लिए, जो पूरा मतलब आंध्रा होने वाला है। तो हेन्डेल चेन्डेल सब মানে উঠোৱা আছে, তো এইটো গমেই পাইছে হেন্ডেল উঠাইছোঁ। চ' কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। আজি মানে বেলেগ লাগি আছে চলাই তো মিটাৰ আছে ওপৰত আৰু হেন্ডেলৰ ওপৰত লৈছোঁ মানে, তো বেলেগ এটা লাগি আছে মানে চলাই। বাকী ফিউলটো খতমেই হ'ব আৰু আগত ফিউল পাম্পটো আছে, চ' তালৈকে গৈ পালি হ'ল আৰু। বাকী মিটাৰটোৰ অকণমান কাম আছে, মানে টিপানে বেছিকৈ উঠি আছে, অকণমান টেৰা হৈ আছে মানে মিটাৰটো, তো ওপৰত চিধা দেখাব পাৰে কাৰণ হোৱাইট এংগেল বেছি আছে না, তো মিছ মাৰিব ধৰিছে আৰু। তো কিবাকৈ গৈ পালেই হ'ল আৰু, চ' মিছ মাৰিব ধৰিছে আৰু বাইকখন। তো অকণমান আগতে আছে ফিউল পাম্পটো, সেইখিনিলৈকে গৈ পালেই হ'ল আৰু, বেছি দূৰ নাই। যাই পাম আজাদি, টেনশ্যন নাই মানে, ইজিলি যাই পাম। জাকা দিব ধৰিছে মানে প্ৰথমতে তাৰলৈকে যাই লওঁ মিৰ্জালৈকে, তাৰপিছত তাতে দোকান চাওঁ, দোকান চাই আৰু পাওঁনে নাপাওঁ মানে সেইটো টায়াৰ চাওঁ, চিয়েটৰ টায়াৰটো। তো যদি দামে চামে মিলি যায় তেতিয়াহ'লে দামটোতো জানো কিমানখিনি হয়, তো তথাপি মানে ক'ৰবাত বেছি লয় না, ক'ৰবাত মানে দামটো অধিকাকৈ কৈ দিয়ে, তো নকমেও মানে, তো সেনেকুৱা চিষ্টেম। তো সেইটো কাৰণে এতিয়া প্ৰথমতে যাই লওঁ, সুধি লওঁ, তাৰপিছত আৰু কি হয় দেখা যাব আৰু নে কি। তো ইয়াতে ফিউল পাম্প আহি পালোঁ মই ফাইনেলি। তো এতিয়া খালি ফিউল ভৰাব লাগে আৰু গৈ থাকিব লাগে। তো এইটো আহি পালোঁ মই ফিউল পাম্প। তো ইয়াৰে ফিউল পাম্পটো হৈ এইখিনিত ভাল হৈছে, কিন্তু না ফিউল নাইয়ে, থাকিব লাগে। চাওঁ এবাৰ, নাই বোলে গাইছ ফিউল। এতিয়া মিৰ্জা যাই পাম নে নাপাম সেইটোহে হ'ল কথাটো। চাই পাব লাগে, এমটি হয় এমটি মাইলেজ কা বাপ চাই পাব লাগে। তো যেতিয়া ডাইৰেক্ট যাই থাকোঁ মিৰ্জালৈকে, তাৰপিছত লগ পাই আছোঁ। চকাই যিফালে চাব পাৰে টায়াৰ, চ' দুটা চালোঁ মানে, চ' তাকে এতিয়া কোনটো ল'ব তাকে চাই আছোঁ। চ' দুটাও সমানেই হয়, কিন্তু এইটো বেষ্ট লাগে মানে মোৰ, চ' তাকে চাই আছোঁ এতিয়া। TVS তেওঁলোক কম নাহিব। অঁ মানে চিয়েটৰটো, তো সেইটোকে লগাই দিওঁ আৰু, তো এইটো মানে মোৰ ফেভৰেট হয়। তো বাকী বেলেগ ফেভৰেট ক'ব গ'লে এপলৰ আছে, কিন্তু সেইটো মানে
লগাব এতিয়া ইমান দম নাই ক'ব গ'লে চ' বাকী আৰু আছে বেলেগ বেলেগ দেন সি বেলেগবোৰ লগাব দম নাই এপলতো লগাব এতিয়া দম নাই কিন্তু চিয়েটৰটো লগাই দিওঁ এতিয়া মানে চিয়েটৰটো এইটো কিবা এটা ভাল লাগে মোক বহুত ভাল লাগে তো বুজা নাই ডাবল ষ্টেণ্ড নাই ইয়াত বাৰ্ণাত মাৰি পাতাব ইচ্ছা আছিলে কিন্তু লগত এতিয়া কোনো নাই সেইটো কাৰণে বাৰ্ণাত মাৰা নহ'ল দেন এতিয়া ইফালে লগাই আছে টায়াৰটো ধুনীয়াকৈ লগাই হোৱাৰ পিছত দেখাই দি আছোঁ বাকী ইফালে আৰু এটা টায়াৰ চাইছিলোঁ এইটো চাব পাৰে এইটো TVS-ৰ হয় টায়াৰটো তো চাই ল'ব পাৰে তো বাকী তো চেমে হয় টায়াৰকেইটা তো এইটো অকণমান ওখ আছে না তো বাকী দুয়োটাই ভালে লাগিছে টায়াৰ দেন এইটো মোৰ বেছি মানে পচন্দৰ টায়াৰ হয় চ' বাকী এতিয়া সেইটোকে লগাই দিওঁ আৰু এইটোও ভাল লাগিছে দেন এইটো মোৰ বেছি ভাল লাগে মানে তো সেইটো কাৰণে এইটোকে চিলেক্ট কৰি ল'লোঁ মই দেন এতিয়া লগাব দি দিওঁ অঁ এইটো ভালে এইটো প্ৰাইচটো এতিয়া কিমান হৈছে আলফা 870 6,300 চ' বাকী মানে এইটো আগতে সেই পোৱা নাই তো লগাই পোৱা নাই কেনেকুৱা কি হয় তো এইটো মানে এইটো নলগাওঁ তো এইটো অকণমান কমত আহে মানে 4,000 মানত আহি যায় মানে এইটো আৰু আপ আছে 4,000 সেইটো কাৰণে এইটো থৈ দিলোঁ এতিয়া এইটো লগাব দিওঁ ঠিক আছে খোলা হৈ গ'ল বোলে চাই ল'ব পাৰা খোলা হৈ গ'ল দেন ইফালে খুলিব এতিয়া এইটো লাগিব দেন এইটো লগাৰ পিছত আৰু নাইট গাৰ্ডখন লগাব মনেই নাযাব কেনেকুৱা এটা লুক আহিব মানে টেক্সি লুক চাই লোৱা তাৰপৰা যিটো টায়াৰটো লগাৰ পিছত ইখন আৰু মানে খুৱাব মন নাযাব আৰু কিন্তু কি হ'ব উপায় নাই খুৱাব লাগিব কাৰণ এইখন নুকালে সদায় বোকা চিটিব চাই লোৱা লুকটো এইটো মজা দিয়ে তো এইটো লগাইছোঁ এতিয়া ধুনীয়াকৈ খুলিব এতিয়া লগাব তাৰপিছত দেখা দি আছোঁ গাইছ চবাই খোলা হৈ গ'ল ইফালে এইটো বৰণিটো এনেকুৱা বেয়া হৈ আছিল মানে চলাবলৈ এইফালে চাই লোৱা আজি বাৰ্ণাত মাৰিম বুলি ভাবিছিলোঁ কিন্তু কামত নিদিলোঁ গাইছ উপায় নাই আৰু এইফালে চাই লোৱা फाइनली पैसा दे दिया চকাই যিবোলে হৈ গ'ল এতিয়া লগাব লাগে কেনেকুৱা ডাঙৰ লাগিছে চবা খাটাৰনাক লাগিছে মানে আৰু ইয়াতে যদি ফুল মানে ডিছকাউণ্ট লগোৱা হয় হৈ যাব কাৰণ আৰু ভাল লাগিব মজা লাগিব এতিয়াই গাইছিলোঁ ইমান মজা ল'ব পাৰিম ধুনীয়াকৈ কিমান ডাঙৰ মজা লাগিছে এতিয়াহে এনেখিনি খুৱাই লোৱাৰ পিছত দেখাই দিছোঁ চ' গাইছ ফাইনেলি গোটেইখিনি লগোৱা হৈ গ'ল দেন এতিয়া দেখাইছোঁ ধুনীয়াকৈ চাই লোৱা এতিয়া এইফালে বাইকখনৰ এইখিনি খুৱাব আছে তো হাজাৰকেইটা তো এইখিনি খুৱাই আৰু ধুনীয়াকৈ ভাল লগা হ'ব তো আজি আৰু গাইছ একো কৰা নহ'ব আৰু তো গধূলি হ'ল মটৰব্লগো কৰা নহ'ব আৰু দেন এতিয়া বাকী এইফালে মাইক গাৰ্ডখন লগাইছে এইফালে চাই লোৱা দেন এইখন গাইছ এতিয়া লগাবলৈ মন নাই বাট লগাবতো লাগিব বৰষুণত একদম বেয়া হৈ যাব তো এইটো কাৰণে এইখনকো লগাব লাগিব এতিয়া বাকী এইখনকো লগাই লওঁ তাৰপিছত ওলাই দিম আৰু ইয়াৰ পৰা এনেকৈ চেক্সি লাগি আছে গাইছ চাই লোৱা মানে মাইক গাৰ্ডটো লগালে একদম বেয়া দেখা পোৱা হৈ যাব সেইটোৱে ভালে লাগিছে চালিয়া
চাবিটো অফ কৰি দিওঁ গোটেইখিনি হৈ গ'ল কাম দেন আজি আৰু দেখা নাথাকোঁ কালি মৰ্ণিং ধুনীয়াকৈ দেখাম লুকটো ধুনীয়াকৈ দেন আজি ৰাতি ইমানখিনি ভাল নহ'ব আৰু হয়তো মানে মৰ্ণিং ধুনীয়াকৈ উঠি আৰু গোটেইখিনি ধুনীয়াকৈ লুকটো দেখাম ধুনীয়াকৈ অ'কে গাইছ আজি হ'ল নেক্সট ডে এণ্ড এতিয়া অকণমান ফুৰিব আহিছিলোঁ আমি আৰু ইফালে চাই লোৱা মিটাৰটো আৰু ইফালে ইখন লগাই দিলোঁ ইখন লগালে অকণমান মানে লুকটো নোহোৱা হৈ যায় অকণমান ফাল্টু লাগে তো ইখন নহ'লে ভাল লাগে কিন্তু ইখন নহ'লে আগৰ পৰা একদমেই বেয়া দেখা পায় সেইটো কাৰণে কি কৰোঁ কি নকৰোঁ লাগি আছে মানে এতিয়া মিটাৰটো চ' বাকী গাইছ এতিয়া বাইকখন চলাবলৈ এনেকুৱা ধুনীয়া লাগি আছে মানে ক'ব লাগিব মানে কি হৈছে গম পাইছেনে মই চকেৰো ঠিক কৰিলোঁ আৰু এইফালে মিটাৰ ওখ কৰিলোঁ হেণ্ডেল ওখ কৰিলোঁ টায়াৰ চেঞ্জ কৰিলোঁ একদমেই মানে গোটেই পূৰা পাৰফেক্ট লাগি আছে মানে তো সেইকেইটা দিনতে পূৰা বাবলিং মাৰি আছিলে হেণ্ডেলটো তো এতিয়া বাবলিং নোহোৱা হৈ গ'ল তো চকাটোৰ কাৰণে অকণমান ভাল লগা হ'ল আৰু বাবলিঙো নোহোৱা হ'ল আৰু চব মানে অ'কে লাগি আছে এতিয়া তো বহুতখিনি মানে সেই আৰু প্ৰব্লেম দূৰ হৈ গ'ল বহুতখিনি প্ৰব্লেম দূৰ হ'ল এতিয়া তো এটা মানে প্ৰব্লেম দূৰ হ'ল আৰু ক'ব গ'লে এটা প্ৰব্লেম দূৰ হ'ল দেন আৰু এতিয়া প্ৰব্লেম ওলাব প্ৰব্লেম কেতিয়াও শেষ নহয় মানুহৰ সেইটোৱে তো প্ৰব্লেম মানে এটা নহয় এটা মানে এটাৰ পিছত এটা প্ৰব্লেম ওলাই থাকিব কিন্তু বহুতখিনি প্ৰব্লেম বাইকখনৰ ছল্ভ হৈ গ'ল আৰু তো এইফালে চাকা চেঞ্জ হ'ল আৰু নতুন আহি গ'ল চকেৰো ঠিক হৈ গ'ল সেই আৰু তো বহুতখিনি ঠিক হ'ল এণ্ড গাইজ আগৰ চকাটো এতিয়া চেঞ্জ কৰিব বাকী তো সেইটো এটা প্ৰব্লেম আহি আছে লাহেকৈ তো কেইদিনমান চলিব দেন এই ইমান দিনত নচলিব পোৱা যেন সেইটোৱে আৰু বাকী ৰাইড যেতিয়া যাম ৰাইডৰ আগে আগে চেঞ্জ কৰিব লাগিব এইটো তো ছেপ্টেম্বৰত ওলাম চাগে অল আছাম ৰাইডটো ছিজন 2টো চ' চাওঁ কি হয় তো ছেপ্টেম্বৰত ওলাব পাৰিলে ওলাম তো সেইটো মানে ওলাব চাম আৰু যিহেতু আগতে ছেপ্টেম্বৰতে মাৰিছিলোঁ আমি অল আছাম ৰাইডটো তো সেইটো কাৰণে ছেপ্টেম্বৰতে এইবাৰো ৰাইডটো ওলাব চাম যদি পাৰোঁ বান্ধ খাই তেতিয়াহ'লে আৰু তেনেকৈ ছেপ্টেম্বৰত ৰাইডটো ওলাব চাম দিয়ে তো বাকী গাইজ ভিডিঅ'টো আৰু ইমান লম্বা কৰি নাথাকোঁ একদমেই চলাই মানে মজা লাগি আছে মানে এতিয়া ক'ব লাগিব মজা হৈ আছে বাকী এতিয়া টায়াৰটো দেখাই দি আছোঁ ইয়াৰ পৰা ৰখি আৰু ইয়াতে যেন ফটোশ্বুট চলি আছে বঢ়িয়া চ' গাইজ বাকী এতিয়া টায়াৰটো চাই লোৱা এইটো টায়াৰটো চ' আজি লিনো মাৰিছিলোঁ মানে চ' ধুনীয়া মানে পাৰফৰ্মেঞ্চ মজা পাইছোঁ মানে টায়াৰটো লিন পূৰা চাই লোৱা একেলগে পূৰা ক'লা একেলগে পূৰা লাগি গৈছে লিন চ' তাকে এতিয়া লিন মাৰি আহিলোঁ মানে অকণমান চ' সেয়ে আৰু চ' আজি আৰু ভিডিঅ'টো ইমান লম্বা কৰি নাথাকোঁ দেন কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব চ' টায়াৰটো মানে এতিয়াও লগালোঁ আৰু মই চিয়েটৰ 150 চাই লোৱা চিয়েট জুম চ' হোলি প্ৰেক্টিছ কৰি আছে মানে চ' কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব গাইজ সেয়ে আৰু আজিৰ ভিডিঅ'টো চ' বাই বাই লাভ ইউ অল বাই বাই